নমস্কাৰ। পুৱাৰ পৰা ইমান বৰষুণ, বাৰী পাচলি সকলো মৰি শেষ হ'ব। বহুত দুখ লাগিছে, কাৰণ ঘৰৰ পাচলি খাই আছিলোঁ। পানী কোমোৱা, লাও সকলো লাগি আছিল, কিন্তু এতিয়া গছ ডাঙৰ ফল ডাঙৰ নোহোৱাকৈ সকলোখিনি মৰিব যেন অনুমান হৈছে। কাৰণ বাহিৰৰ ফালেদি পানী ভৰ্তি হৈ গৈছে, ৱাল আছে যদিও তলে তলে পানীটো আহি বাৰীত ভৰ্তি হৈ পৰিছে। আৰু নিজৰ মাটিডোখৰত যিখিনি বৰষুণৰ পানী পৰিছে সেইখিনিও উপচি পৰিছে। আজি আপোনালোকক মই পিছলিলি ৰুই দেখুৱাবলৈ লৈছোঁ। মোৰ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ধৈৰ্য সহকাৰে ভিডিঅ'টো চাব। এয়া মাটিৰ ছইল মিক্সাৰখিনি ৰেডি কৰি লৈছোঁ। মাটিখিনি ভঙা কাম মই নকৰোঁ, আৰু এয়া গোবৰ অলপ মিলাইছোঁ। মই গোবৰ ব্যৱহাৰ কৰোঁ, কেঁচুসাৰো ব্যৱহাৰ কৰোঁ, কিন্তু গোবৰ পৰিমাণ মই বেছি ব্যৱহাৰ কৰোঁ। যদি মই ভিডিঅ'ৰ পৰা কিবা শিকিব পাৰিছোঁ বুলি ভাবে তেতিয়াহ'লে লাইক এটি কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব মোৰ ভিডিঅ'টো, আৰু আপোনাৰ আত্মীয়সকললৈ মোৰ ভিডিঅ' শ্বেয়াৰ কৰি দিয়ে যেন তাৰ বাবে অনুৰোধ থাকিল। আৰু কি ক'ম আপোনালোকক, মই ইয়াতে কি কি মিক্স কৰিছোঁ দেখুৱাই থাকিম। পিছ লিলি ৰুবলৈ ইমান এটা কষ্ট কৰিব নালাগে, ইমানখিনি মানে মাটিভাগ বনাওঁতেও ইমান বেছি কষ্ট কৰিবলৈ নালাগে, আৰু অতি সহজতে হয় পিছ লিলি। ইয়াৰ শিপাবোৰ বহুত মানে শক্তিশালী, ষ্ট্ৰং হয়, সহজতে মৰি নাযায়। কেইবাদিনো ৰুই নুৰুৱাকৈ পেলাই ৰাখিলেও ইয়াৰ মৰি যোৱা সম্ভাৱনা নাই। আৰু এয়া হৈছে ককপিট। ককপিট পৰিমাণ বেছি মই নিদিওঁ, কাৰণ ককপিটে পানীটো এবজৰ্ব কৰি ৰাখে। সেইটো কাৰণে পানী দিয়াৰ পাছত যাতে সোনকালে পানীটো শুকাই গ'লে বেছি ভাল শিপাবিলাকৰ কাৰণে। নহ'লে পানীটো যদি সদায় জপজপীয়া হৈ থাকে, পানীটো যদি ভিজি থাকে মাটিভাগ, তেতিয়াহ'লে শিপাখিনি গেলি যোৱাৰ সম্ভাৱনা আছে। সেইটো কাৰণে মই ককপিট বেছি দিয়া নাই। এতিয়া চাব মই এই পটটোৰ পৰা মই কেনেদৰে উলিয়াই লৈছোঁ, কাৰণ এই পটটোত এইখিনিৰ পৰা মই ভাগ ভাগ কৰি এটা এটা পুলি উলিয়াই পেলাম। এনেদৰে কৰি চাই থাকিব কেনেদৰে ৰিপৰ্ট কৰিব লাগে আপোনালোকে, মই সহজতে দেখুৱাই দিছোঁ। ইয়াত প্ৰথমে পানী ঢালি ঢিলা কৰি লৈছোঁ। ইয়াতে পানী দি ঢিলা মানে নৰম কৰি ল'ব লাগে, তাৰপিছত অতি সহজতে পটটোৰ পৰা ওলাই যায়। গোটেই বডিটোত মানে পটটো চাৰিওফালে হেঁচা মাৰি দিলে অতি সহজতে ওলাই আহে। আৰু ইয়াৰ মাটিখিনি, পুৰণি মাটিখিনি উলিয়াই লৈছোঁ, এৰুৱাই লৈছোঁ। এয়া এটা এটাকৈ পুলি কৰি মই পুলি উলিয়াই ল'ম। শিপাবোৰ দেখিছে কিমান বেছি দীঘল, ইয়াৰ শিপা বহুত ষ্ট্ৰং হয়, সহজতে মৰি কেতিয়াও নাযায়। যদিহে আপুনি ছইল মিক্সাৰটো ভালদৰে বনাই সদায় পানী নিদিলেও হয় পিছলিলি, কাৰণ ভিতৰত ৰখা ইনড'ৰ প্লাণ্ট হয়। আৰু ইয়াৰ পুলি, এইটো ভেৰিগেটেড পিছলিলি হয়, খুব ধুনীয়া, মৰমৰ অতি সুন্দৰ, ধুনীয়া, মোৰ ওচৰত বহুত বছৰৰ পৰাই আছে। কিন্তু পিছলিলিৰ ভিতৰত মই এই পিছলিলিটো বহুত বেছি মৰম কৰোঁ আৰু মোৰ ভাল লাগে। একে পিছলিলি ফুলটো দেখিবলৈ একে ভেৰিগেটেড, যদিও ইয়াৰ পাতটোহে ভেৰিগেটেড, কিন্তু ফুলটো দেখিবলৈ একে বগাই ফুলে। সকলোখিনি এতিয়া ফুলি যোৱাৰ পাছত মই ইয়াক ৰিপৰ্ট মানে এটা এটাকৈ বনাই দিছোঁ, পুলি উলিয়াই পেলাইছোঁ, কাৰণ বিক্ৰীৰ বাবে এনেদৰে উলিয়াব লগা হয়। আগতে যিখিনি সাজু কৰি ৰাখিছিলোঁ সেইখিনি শেষ হৈ গৈছে, এতিয়া এইখিনি আকৌ মই সাজু কৰি দিছোঁ। বাৰিষা আপোনালোকক মই ধুনীয়া ধুনীয়া ফুল দেখুৱাবলৈ পৰা নাই, কিয় দেখুৱাব পৰা নাই জানেনে? কাৰণ বাহিৰৰ ৰাজ্যৰ পৰা মই ফুল আনিব পৰা নাই, সেইটো কাৰণে কমন ফুলবিলাকে আপোনালোকক দেখুৱাই আছোঁ। ভিডিঅ'টো ধৈৰ্য সহকাৰে চাই থাকিব, তেতিয়া সকলোখিনি কথা শিকিবলৈ পৰা যায়। নতুনসকলৰ কথা কৈছোঁ, আৰু এইটো ভেৰাইটি পিছ লিলি অতি সুন্দৰ, ধুনীয়া দেখিবলৈ। আৰু মই এতিয়া 5 ইঞ্চি এটা ডিছপ'জেল পটত, এইটো থামু পটত ৰুইছোঁ, কাৰণ মই এয়া বিক্ৰীৰ বাবে সাজু কৰি ৰাখিছোঁ। আৰু প্ৰতিবাৰে সাজু কৰোঁ আৰু সকলোখিনি লগে লগে শেষ হৈ যায়। এই পিছ লিলিটো ভাল নোপোৱা মানুহ হয়তো নাই। আমি প্ৰতিটো বেডৰুমত, প্ৰতি লিভিং ৰুমত, ডাইনিং ৰুমত ৰাখিব পাৰোঁ, বেডৰুমতো ৰাখিব পাৰোঁ। পিছ লিলি হৈছে এয়াৰ পিউৰিফায়াৰ প্লাণ্ট হয়, বায়ু শুদ্ধকৰণ কৰিব পৰা প্লাণ্ট হয়, সেইটো কাৰণে আমি ইয়াক ৰাখিব লাগে ভিতৰত। মাজে সময়ে বৰষুণৰ পানী পাব পৰাকৈ বাহিৰলৈ উলিয়াই দিব, তেতিয়া
আৰু বৰষুণত পাব লগা নিউট্ৰিশ্যনখিনি এই সকলোখিনি এবজৰ্ব কৰি ল'ব। খুব সুন্দৰ ধুনীয়া আৰু বেলেগকৈ সাৰ দিয়া প্ৰয়োজন নাই। প্ৰথম ৰুওঁতে আপুনি গোবৰ বা কেঁচুসাৰ দি ৰুই দিব। ককপিট অলপ পৰিমাণৰ দিব, বেছি ককপিট নিদিব। ককপিট 10% বা 20% ককপিট দিব পাৰে, তাতকৈ অধিক নিদিব। কাৰণ ককপিটে যদি কাৰণ পানীটো ধৰি ৰাখিব পাৰে, আৰু যদি সদায় পানীটো সৰকি যাব নোৱাৰাকৈ পানীখিনি যদি ধৰি ৰাখে শিপাটোৱে বা মাটিভাগে, তেতিয়াহ'লে গেলি যোৱা সম্ভাৱনা আছে। সেইটো কাৰণে ককপিট কেতিয়াও বেছি নিদিব, 20% বা 10%ে দিব আপোনাৰ মন অনুযায়ী। কিন্তু 20%তকৈ অধিক কেতিয়াও ককপিট দিব নালাগে। বাকী 80% 40% মানে কম সাৰ আৰু 40% চইল দিলেও হৈ যাব। কেঁচুসাৰ দিলেও হ'ব, গোবৰ সাৰ দিলেও হ'ব, কোনো কথা নাই। ৰুই দিয়াৰ পাছতে ফাংগিচাইড মিক্স কৰা পানী ঢালি দিব আৰু কেইটামান দিন ছাঁ জেগাত ৰাখিলে ভাল হয়। মাজে সময়ে বৰষুণৰ পানী পাব পৰাকৈ উলিয়াই দিব লাগে। পাতটো চাফা হয় আৰু ইয়াৰ পৰা বৰষুণৰ পানীৰ পৰা পাব লগা নিউট্ৰিশ্যনখিনি সকলোখিনি নিজে নিজে পাই থাকিব। ইয়াতে বেলেগ জুলীয়া সাৰ, লিকুইড সাৰ মানে এপ্লাই কৰাৰ কোনো প্ৰয়োজন নাই। ইয়াৰ পাতটো আপোনালোকে দেখি আছে কিমান সুন্দৰ ধুনীয়া। বৰষুণৰ পানী মই দি ৰাখোঁ মাজে মাজে। মই সকলোখিনি যত্নৰ বিষয়ে আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে সকলোখিনি জনাই দিলোঁ। যদি ভাল লাগিছে তেতিয়াহ'লে লাইকটো কৰিবলৈ পাহৰি নাযাব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আপোনালোকক মই বাহিৰৰ পৰা নতুন নতুন ফুল আনি দেখুৱাব পৰা নাই, কিয়নো গৰম চলি আছে। গৰমৰ ঋতুটোত বাহিৰৰ পৰা ফুল আনি বাহিৰৰ ৰাজ্যৰ পৰা ফুল অনাটো অতি কষ্টসাধ্য কাম। ফ্লাইটত আনিব লাগিব, ফ্লাইটত আনিলে ফুলৰ প্ৰাইচবোৰ বেছি হৈ যায়, প্ৰাইচ বেছি পৰিব। কাৰণ ট্ৰেইনত বা আমি কুৰিয়াৰ ছাৰ্ভিচত ফুল আনিলে এতিয়া গৰমত কেৱল পইচাটো দিয়া হ'ব আৰু ফুল আহি ঘৰত আহি নাপাব, সেয়া সকলোৱে জানে। আপোনালোকে কুৰিয়াত ফুল অৰ্ডাৰ নকৰাই ভাল এই গৰমৰ ঋতুত। যিমান পাৰে চিনাকি লোকৰ পৰা বাছতে 3-4 ঘণ্টা বা 2-1 ঘণ্টা মূৰত পাই যাব পৰাকৈ চিনাকি নাৰ্চাৰীৰ পৰা ফুলবিলাক সংগ্ৰহ কৰক। মোৰ পৰাই যে ল'ব লাগিব সেইটো কথা নাই, ময়ো আপোনালোক মানে গোটেই অল আছাম যিসকল যলৈ বাছৰ সেৱা ভাল পোৱা যায় তালৈ মই বাছেৰে ফুলবিলাক পঠিয়াওঁ। আৰু 2-3 ঘণ্টা দূৰত্ব অনুযায়ী 1-3 ঘণ্টা 4 ঘণ্টা বা গোটেই দিনটো 12 ঘণ্টাত হ'লেও গুৱাহাটীটো পঠিয়াওঁ। মৰ্ণিং বাছত পঠিয়াই দিওঁ, গুৱাহাটী পাই যায় সন্ধিয়া 5-6 বজাত ফুল খানাপাৰাৰ পৰা ISBTৰ পৰা লৈ ল'ব লাগে। গুৱাহাটীলৈ তেনেদৰে পঠিয়াওঁ। তেজপুৰ মানে পোনপটীয়া বাছ আছে, তেজপুৰলৈ পঠিয়াওঁ, নগাঁও পঠিয়াওঁ। নগাঁও ফুলবিলাক মই গুৱাহাটীলৈ যোৱা বাছতেই পঠিয়াওঁ। দিনতে পাই যায় 2-1.5 বজাত নগাঁৱলৈ, 1.5-2 বজাত নগাঁও পাই যায়। আৰু ফুলবিলাক অতি সুকলমে খুব সুন্দৰভাৱে পাই যায়, যেনেদৰে পোনে ৰুইহে পঠিয়াইছোঁ তেনেকুৱাকৈ ফুলবোৰ পাই যায়। কাৰণ কাৰ্টুনত ভৰাই দিওঁ আৰু খুব সুন্দৰভাৱে বাছত গুচি যায়, দেখি ভিতৰত এটাও পুলি আপোনাৰ নষ্ট নহয়। তেনেদৰে পঠিয়াওঁ, কিন্তু মই কুৰিয়াৰ ছাৰ্ভিচত ফুল নপঠিয়াওঁ। এটা বা দুটা ফুল অৰ্ডাৰ দিলে তেতিয়া বাছৰ ভাড়াটোত মানে বাছৰ মিনিমাম ভাড়াটো 150 ৰুপিছৰ পৰা লয়, মিনিমাম ভাড়া 150। কিন্তু মাত্ৰ 50 ৰুপিছৰ বা 100 ৰুপিছৰ ফুলটো যদি আপুনি অৰ্ডাৰ কৰে তেতিয়া মই পঠিয়াব নোৱাৰোঁ, তাৰ বাবে মই দুখিত, বেয়া নাপাব মোক। 50 ৰুপিছৰ ফুলো আছে, 60, 70, 80 বা 100 ৰুপিছৰ ফুল আছে এভেইলেবল। কিন্তু এটা পুলি মই পঠিয়াবলৈ নোৱাৰোঁ, কিয় জানেনে? বাছ ষ্টেণ্ডলৈ, ঘৰৰ পৰা বাছ ষ্টেণ্ড যাওঁতে মোৰ 100 টকা তেল জ্বলে বা 150 টকা তেল জ্বলে। সেইটো কাৰণে মই 100 টকা ফুল অৰ্ডাৰ দিলে মই পঠিয়াব নোৱাৰোঁ। আৰু বহুত বন্ধু বান্ধৱীয়ে সেইটো কাৰণে মোক বেয়াও পায় বাৰু, মই বুজি পাওঁ। কাৰণ মই সেইটো কাৰণে এটা পুলি অৰ্ডাৰ প্ৰায় লোৱা নহয়, মিনিমাম অৰ্ডাৰ 1000 হ'লেও হৈ যায়। তেতিয়া নিজলৈ কিবা এটা থাকে আৰু ফুলৰ দামবোৰ মই খুব মানে কমতে দিবলৈ চেষ্টা কৰোঁ যিমান পাৰোঁ। কাৰণ আজিকালি সকলোতে নাৰ্চাৰী হৈ গ'ল, সেয়া সকলোৱে জানে। প্ৰত্যেক নাৰ্চাৰীতে হয়তো দৰদামটো কম বেছি পৰিমাণৰ হ'ব পাৰে, কোনো কথা নাই, হোৱাটোৱে স্বাভাৱিক। কাৰণ
ফার্স্ট পার্টি সেকেন্ড পার্টি বা থার্ড পার্টি থাকে সেইটো কারণে ফুলটো দামবিলাকও তারতম্য হয়। এইবিলাক ফুল যোৱাকালি মই মৰাণলৈ পঠিয়ালোঁ, শিবসাগৰ বাছত তুলি দিলোঁ আৰু এঘণ্টাত মৰাণ পাই গ'ল। ইয়াৰ ভাড়া হয়তো 100 বা 150 ৰুপিজ লয় বাছৰ কণ্ডাক্টৰ বা ড্ৰাইভাৰে, বেছি ভাড়া নলয়, তেওঁলোকেও সকলোখিনি বুজি পায়। আৰু এইখিনি মৰাণলৈ যোৱাকালি পঠিওৱা হ'ল, তাৰ আগদিনাখন মই ডিগবৈলৈ পঠিয়ালোঁ। এনেদৰে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, মিনিমাম অৰ্ডাৰ 1000 হ'লে ভাল হয়, তাতকৈ তলত হ'লে কম অসুবিধা হয়। আজিলৈ আহোঁ, ধন্যবাদ।